মই এতিয়া ব্লক বনাবলৈ আছে, ব্লক নবনা আগে মই এতিয়া কাপোৰখন চেঞ্জ কৰি ল'ব। এতিয়া চেঞ্জ কৰিবলৈ জেগা বি নাই, মানুহ বেছি আছে ইয়াতে, উপায় নাই, হ'লে বি অপেনলি চেঞ্জ কৰিবলৈ ওলাই। এতিয়া কাপোৰ চেঞ্জ কৰি দিব, ঠাণ্ডা বি বেছি ঠাণ্ডা আছে। এতিয়া ষ্টেচনতে মই ৱেইটিং হওঁতে কাপোৰ চেঞ্জ কৰি আছে, কাপোৰ চেঞ্জ কৰি না মই ব্ৰেকফাষ্ট খাবলৈ যাব আৰু আলগ জেগাতে ব্লক বনাবলৈ যাব আৰু ইউটিউবৰ মই ডিমাবলৈ যাই যাবলৈ আছে। এতিয়া অলপ লোক স্মাৰ্ট হৈছে, এতিয়া ৱাৰ্ছ লগাব ইউটিউব পিছতে ডাইৰেক্ট ব্লগ বনাবলৈ ওলাবলৈ আছে। এতিয়া বৰম লাষ্ট তাক চাই থাকিম দেই আপুনি খান দে। ওৱান্স এগেইন গুড মৰ্ণিং টু ফেমিলি মেম্বাৰ্ছ এণ্ড আবি হাম ডিব্ৰুগড় ৰেলৱে ষ্টেচন মে থোৰা ব্লগ বনাই গা, অলপ ব্লগ বনাবলৈ ওলাই আছে। মই এতিয়া ৰেলৱে ষ্টেচনতে আছে, এইটো ডিব্ৰুগড় ৰেলৱে ষ্টেচন আছে, এইটোৰ পৰা মই ডিমাপুৰতে যাবলৈ আছে। এইটো ৰেলৱে ষ্টেচন আছে আৰু এইটো পুলিচ কান বি বেছি আছে ইয়াতে। গুড মৰ্ণিং দা, চাবি ইমান ষ্টেচন আছে, জাষ্ট লুক চ' বিউটিফুল এৰাউণ্ড হিয়াৰ এণ্ড জাষ্ট লুক এট দেয়াৰ। Look at the most beautiful Indian flag and most beautiful Indian flag here around there. It's a flag man maza sare flag ayo moy vlog banawla jawla se aro ajila office kan sob dikhai dewla ase amne kan ge moron bra ফেমিলি মেম্বাৰ্ছ খান মই চেনেল কবি কণ্টিনিউছলি ছাপোৰ্ট কৰি থাকিবি আৰু লাইক কৰি থাকিবি, ছাবস্ক্ৰাইব কৰি থাকিবি দে। পিয়াজ বেন আইকন দেৱে টং টং মাতি দিবি না কেতিয়াবা দে, আয়া মৰম ব্ৰা, আৰু ছাবস্ক্ৰাইব কৰি দিবি দে মৰম ব্ৰা। আৰু এইটো ডিব্ৰুগড় ৰেলৱে ষ্টেচন আছে, এইটো ডিব্ৰুগড় ৰেল জিম মাৰিব। আচ্ছা ল মই ডিমাপুৰ যাম, ৰেলৱে ষ্টেচন টিকেট বুকিং কৰিবলৈ মানুহখন বেছি আহি কেনে আছে। যোৱা কালি বি মই ব্লগ বনাবলৈ ওলাই আছিলে, হ'লে বি চৰম হৈ না ব্লগ নবনাই না ঘূৰাই আছে। আজিতো যি হ'লে বি ব্লগ বনাই না আহিব কাৰণে মই ব্লগ বনাবলৈ চুৰ হৈছে, হ'লে এতিয়া অলপ কনফিডেঞ্চ পাই আছে, পুৱাৰ নিচিনা নহয়, পুৱাটো ইমান চৰম আছিলে। আবি নাস্তা খানে জেগা, নাস্তা খাগা উস্কা বাদে দুচৰা ব্লগ বনাই গা। এতিয়া ব্ৰেকফাষ্ট খাবলৈ যাবলৈ আছে, এইটো পিছতে আলাগ ব্লগ বনাই দিওঁ দেই। ব্ৰেকফাষ্ট খাই কবি চাবি দেই কিমান স্পেচিং আছে চাব ৰেলৱে ষ্টেচনতে। আবি দেখতে হে কে কে ব্ৰেকফাষ্ট হে ইয়াৰ মে ও এগ পফ হে, এগ পফ হে খাইগা, এগ পিচ মে 20 ৰুপিজ হে, জ্যাদা দাম নিয়ে, উস্কা বাদ কফি পিগা। ব্ৰেকফাষ্ট খাইগা, ব্ৰেকফাষ্ট খাবলৈ আছে এতিয়া কফি আৰু এক পথ ব্ৰেকফাষ্ট খাব, কফি বাহ গৰম গৰম এক কপ, এক কপ ইমান কপ গৰম গৰম অলপ অলপ কমাই আছে। বাথৰুম চিংগাৰ আছে, ৱৰ্ডছ পোৱা নাই গ'লো নে টাইম পাছ কৰিবলৈ।
প্লেন মানুষখান ব্রাফন্না করে থাকব কিন্তু পাকলা মানুষ ব্লক কিলো বনায় থাকছে কই না সেখানে বনা আছে রে মৰম ব্ৰহ্মলা চেনেলটো লাইক কৰি দিবি সাবস্ক্রাইব কৰি দিবি শেয়ার কৰি দিবি আৰু মইলা বেকগ্ৰাউণ্ড কিবি চাবি তোগান ট্ৰেইন কাণ্ডো প্লেটফৰ্ম দে ইমান ভাল আছে ৰে ইয়াতে তো মৰম ব্ৰ ইমান মইলা চেনেল কিবি প্ৰমোট কৰি দিবি দে কইনা ফেমিলি মেম্বাৰকে তো জনাই দিয়া আছে বাই বাই।